মাছুং হয় এভরিওয়ান মই লক্ষ্য পুনৰ বাৰ আপোনাৰ স্বাগতম আছে চেনেললৈ অলৰেডি আমি DHS এক্সামিনেশ্যনৰ গ্ৰেড থাৰ্ডৰ চেলাৰী কিমান হ'ব সেই সম্পৰ্কে আমি ডিছকাছ কৰিছোঁ সেই ভিডিঅ'টো যদি আপোনালোকে চোৱা নাই ডিছক্ৰিপশ্যনত লিংক দিয়া থাকিব আৰু ভিডিঅ'টোৰ শেষতো দিয়া থাকিব ভিডিঅ'টো সেইটো চাব পাৰিব কিমান চেলাৰী হ'ব গম পাব মটিভেশ্যন এটা লাভ কৰিব চ' গ্ৰেড ফ'ৰ DHS এক্সামিনেশ্যনৰ ডাইৰেক্টৰেট অফ হেল্থ চাৰ্ভিছৰে গ্ৰেড ফ'ৰ পষ্টৰ দৰমহা কিমান হ'ব চেলাৰী কিমান হ'ব খৰকৈ কৰিবলৈ চেষ্টা কৰিম ভিডিঅ'টো টোটেল পোষ্ট আছিলে গ্ৰেড ফ'ৰ কাৰণে 1192টা পোষ্ট আছে আৰু কোৱালিফিকেশ্যন মাত্ৰ 8 পাছ লাগে ইয়াত যদি আপোনালোকে চাই ইয়াত পে স্কেলটো 12,000-52,000 দিয়া আছে 52,000 দিয়া আছে পে স্কেলটো গ্ৰেড ফ'ৰৰ কাৰণে নৰ্মেলি আমাৰ গ্ৰেড থাৰ্ডত 14,000-60,500 থাকে ইয়াত দিয়া আছে 12,000-52,000 12,000 to 52,000 আৰু গ্ৰেড পে'টো দিয়া আছে 3,900 অলৰেডি আমি ডিছকাছ কৰিছোঁ যে পে স্কেল আৰু গ্ৰেড পে'টো দুটা এড কৰাৰ পিছত বেচিক পে'টো লোৱা হয় অৰ্থাৎ 12,000 আৰু 3,900 যোগ কৰিলে 15,900 বেচিক পে' হয় আৰু বৰ্তমান DA অৰ্থাৎ ডিয়েৰেঞ্চ এলাউন্সটো দিয়া আছে 34% 34% কাৰ ওলাম এই পে স্কেলটো ওলাম বেচিক পে'টো ওলাম চৰি 34% বেচিক পে' অৰ্থাৎ 15,900 34% ওলাম যিটো ওলালে আমাৰ 5,406 হ'ব ঠিক আছে 5,406 হ'ব 34% ওলাম 15,900 DAটো পালোঁ আৰু মেডিকেলটো ফিক্স দিয়ে সকলো চাকৰিৰ কাৰণে সৰু ডাঙৰ অফিচাৰ স্কেল সকলোৰ কাৰণে মাত্ৰ 600 এটা মেডিকেল এলাউৱেঞ্চ দিয়ে তাৰ নেক্সট HRA হাউচ ৰেণ্ট এলাউৱেঞ্চ আছে 7% গুৱাহাটীত হ'লে 8% ঠিক আছে 7% কাৰ পুনৰবাৰ আমি 7% এই 15,900 অৰ্থাৎ বেচিক পে 7% যদিহে ওলাওঁ আমি 1,113 ওলাব পাৰিম ঠিক আছে 1,113 পাম আৰু সকলোবিলাক যেতিয়া আমি যোগ কৰি দিম আমি গ্ৰছ চেলেৰিটো পাম এই সকলোবিলাক যদি আমি যোগ কৰি দিওঁ আমি পাম 23,019 23,019 এইটো হ'ল গ্ৰছ চেলেৰি ইয়াৰ পৰা পুনৰ ডিডাকশ্যন হ'ব ডিডাকশ্যন কৰাৰ পিছতহে একাউণ্টত আপোনালোকৰ কিমান আহিব সেইটো আমি চাওঁ বলক আপোনালোকে ইয়াত যদিহে আপোনালোকে চাই ইয়াত ডিডাকশ্যনটো আপোনালোকে চাই লওক যে ডিডাকশ্যনটো হ'ব NPSৰ নামত 10% কাৰ বেচিক পে' প্লাছ DA বেচিক পে' প্লাছ DA যোগ কৰি পিনি যিমান পাব তাৰ 10% আপোনালোকে ওলাব লাগিব সেইটো যদিহে ওলাই আপোনালোকে পাব 2,131 2,131 পাব আৰু পি টেক্সটো ফিক্স হয় 208 GISটো 200 টোটেল ডিডাকশ্যন কিমান হ'ব সকলোবিলাক এড কৰি দিয়ক যোগ কৰি দিয়ক আপোনালোকে পাব 2,539 ঠিক আছে এতিয়া আপোনালোকে ইন হেণ্ড চেলেৰিটো কিমান পাব আপোনাৰ একাউণ্টত কেইটকা জমা হ'ব সেইটো আপোনালোকে চাই লওক আমাৰ গ্ৰছ চেলেৰিটো আছিলে 23,019 এইটো আপোনালোকৰ নিজৰে চেলেৰি হয় পিছত পেঞ্চনৰ সময়ত আপোনালোকে এইবিলাক ঘূৰাই পাব বৰ্তমান কাটি থাকে গ্ৰছ চেলেৰিটো আছিলে 23,019 আৰু ডিডাকশ্যন হ'ব 2,539 যদিহে আপোনালোকে মাইনাছ কৰি দিয়ে 23,000 এই 2,539 মাইনাছ কৰি দিয়ক আপোনালোকে 20,480 এই 20,480 আপোনালোকৰ একাউণ্টত এজ এ চেলেৰি পাব মাহে মাহে প্ৰতিটো মাহে আৰু এইটো ইনক্ৰিমেণ্ট হৈ যাব প্ৰতি মাহে প্ৰতি ছমাহৰ মূৰে মূৰে DAটো 3% ইনক্ৰিমেণ্ট হ'ব আৰু আপোনালোকৰ যোনটো পে স্কেল হয় সেইটো 3%কৈ ইনক্ৰিমেণ্ট হৈ থাকিব সেইটো আপোনালোকে চেলেৰি পালে গম পাব সকলোবিলাক আৰু গ্ৰেড থাৰ্ডৰ কাৰণে আপোনালোকৰ চেলেৰিটো আছিলে 25,967 আৰু গ্ৰেড ফ'ৰ এইটো হ'ল গ্ৰেড ফ'ৰৰ কাৰণে আৰু গ্ৰেড ফ'ৰৰ কাৰণে আপোনালোকৰ 20,480 আপোনালোকৰ চেলেৰি হ'ব অলৰেডি আমি প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যনবিলাক ডিছকাছ কৰিছোঁ প্ৰিভিয়াছ ইয়েৰ জেনেৰেল নলেজ জেনেৰেল চায়েন্স সকলোবিলাক মেথছ ইংলিছ সকলোবিলাক আমি ডিছকাছ কৰিছোঁ আপোনালোকে চাব আৰু পৰৱৰ্তী ভিডিঅ' আপলোড হ'ব সেইবিলাকো চাবলৈ নাপাহৰিব যিমান পাৰে সিমান প্ৰেক্টিচ কৰক নোটছবিলাক এনেকুৱাকৈ বনাওক যাতে ভৱিষ্যতেও আমাৰ কাম দিয়ে ইন ফিউচাৰো আমাৰ কাম দিয়ে অন্য এক্সামৰ কাৰণে তেনেকৈ প্ৰিপেৰেশ্যন আৰম্ভ কৰক ভালকৈ চলাই যাওক ভিডিঅ'বিলাক চাবলৈ নাপাহৰিব আশা কৰিছোঁ আপোনালোকে ভিডিঅ' ভাল পাব যদি ভাল পাব লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব লক্ষ্যতক ধন্যবাদ